আসাম CEE 2023 কেতিয়া হ'ব বহুতে সুধি আছে বা জানিব বিচাৰি আছে সো আজি এইটো ভিডিঅ'ত তোমালোকক মই আসাম CEE-ৰ অৰ্থাৎ এক্সামিনেশ্যন কেতিয়ালৈ হ'ব পাৰে সো এই বিষয়ে কম ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা তেতিয়া তোমালোকে ভালদৰে বুজি পাবা ভিডিঅ'ৰ আৰম্ভণি কৰাৰ আগতে তোমালোকৰ জৰিয়তে 2023 আসাম CEE হওক বা নীট হওক যিকোনো ধৰণৰ এণ্ট্ৰেন্স এক্সামিনেশ্যনত এপিয়াৰ হ'ব বিচাৰিছা এইটো চেনেল ডেফিনেটলি ছাবস্ক্ৰাইব কৰা কাৰণ আমাৰ এই চেনেলৰ জৰিয়তে দায়িত্ব সহকাৰে সকলোবোৰ মেডিকেল কোৰ্চৰ লগতে ইঞ্জিনিয়াৰিং কোৰ্চৰ লগত জড়িত খবৰবোৰ দি থকা হয় আৰু আহিবলগীয়া দিনবোৰতো দি থকা হ'ব চ' ছাবস্ক্ৰাইব কৰি বেল বটনটো অলপ চেট কৰি ল'বলৈ নাপাহৰিবা নহ'লে পাছত আকৌ নক'বা যে এটা অৰ্থাৎ এপ্লিকেশ্যন ফৰ্ম গুচি গ'ল কাউন্সেলিঙৰ নদী চাইলে আমি গমেই নাপালোঁ চ' সেইটোৱে একেবাৰে ফ্ৰী ছাবস্ক্ৰাইব কৰি ল'বা তোমালোকে যদি 2023 অৰ্থাৎ আসাম CEE-ৰ এক্সামিনেশ্যন দিম বুলি ভাবিছা বা যিকোনো এখন ষ্টেট গভৰ্ণমেণ্ট ইঞ্জিনিয়াৰিং কলেজত এডমিশ্যন ল'ম বুলি ভাবিছা এই প্লেলিষ্টখন চাব পৰা এই প্লেলিষ্টত মই গোটেইকেইখন কলেজৰ AEC-ৰ পৰা আদি কৰি GEC-লৈ গোটেইকেইখন কলেজৰে ৰিভিউ ভিডিঅ'ৰ লগতে কোনখন কলেজত কিমান মাৰ্কত কোনটো ব্ৰাঞ্চ পোৱা যায় কোনখন কলেজত পঢ়িলে কিমান তোমালোকে হোষ্টেল ফিজ পে'মেণ্ট কৰিব লাগিব কোনখন কলেজৰ এডমিশ্যন ফিজ কিমান গোটেইবিলাক ইনফৰ্মেশ্যন দিয়া আছে চ' এই প্লেলিষ্টখন চাব পৰা আৰু এখন প্লেলিষ্ট আছে কলেজ ৰিভিউ চ' তোমালোকে এই প্লেলিষ্টখন চাব পৰা ডেফিনেটলি এই দুখন প্লেলিষ্টে ভাবোঁ মই তোমালোকৰ নেক্সট আহিবলগীয়া জাৰ্ণিটোত হেল্প কৰিব বাকী তোমালোকৰ কথা চোৱা নচোৱা চ' সেইটোৱে আৰু এই প্লেলিষ্ট দুখনৰ লিংক মই পাৰিলে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দি দিম অথবা তোমালোকে চেনেলত ভিজিট কৰি প্লেলিষ্টত গৈ চেক আউট কৰি চাব পাৰিবা বহুত বেছি লাভ হ'ব বুলি ভাবোঁ তোমালোকে এটা টাৰ্গেট ছেট কৰিব পাৰিবা যে অৰ্থাৎ আসাম ইঞ্জিনিয়াৰিং কলেজখনত লাগিলে মোক কিমান নম্বৰ লাগিব বা আসাম ইঞ্জিনিয়াৰিং কলেজৰ এডমিশ্যন ফিজ কিমান তাতে হোষ্টেল ফিজ কিমান বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যনবিলাক তাত দিয়া আছে চ' তোমালোকৰ হেল্প হ'ব চাই ল'বা লাষ্ট ইয়াৰ যিখিনি ষ্টুডেণ্টে পাইছে লাইক AEC-ৰ পৰা GEC-লৈ প্ৰতিখন কলেজ বা প্ৰতিখন ইনষ্টিটিউচনতে আমাৰ এই চেনেলৰ পৰা ভিডিঅ' চাই বহুকেইজন ষ্টুডেণ্টে এডমিশ্যন লৈছে চ' চেষ্টা কৰি যাম যাতে তোমালোকে 2023 বৰ্ষটো কিছুসংখ্যক হ'লে ষ্টুডেণ্টক হেল্প কৰিব পাৰোঁ চ' এতিয়া আমি ডাইৰেক্টলি মেইন টপিকলৈ আগবাৰোঁ আসাম CEE-ৰ এক্সামিনেশ্যন কেতিয়া হ'ব বহুতে সুধি আছে মেবি মোৰ হিচাপত জুন মাহত বা আগষ্ট মাহত হ'ব লাগে জুনৰ মাজৰ ফালে বা আগষ্টৰ সন্মুখত হ'ব লাগে মোৰ হিচাপত জুনৰ হ'লে ছেকেণ্ড উইক বা থাৰ্ড উইকত হ'ব আৰু যদিহে আগষ্টত হয় ফাৰ্ষ্ট উইক বা এইখিনি মানতে হ'ব বাকী ফৰ্ম ফিল আপ যেতিয়া অ'পেন হয় মই তোমালোকক ইনফৰ্ম কৰি দিম চ' আজিলৈ মানে যদিহে আৰু কিবা কাৰোবাৰ কিবা ডাউট আছে তোমালোকে সুধিব পৰা তোমালোকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ মই সম্পূৰ্ণৰূপে চেষ্টা কৰিম জয় আই অসম